গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ নিশ্চয় আপোনালোক বহুত বেছি ভালে আছে। মই আছমা আছমা বেগম ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা নিউ ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। বহুত দিন ব্লগ দিব পৰা নাই, মোবাইলটো অলপ প্ৰব্লেম দি আছিলে, যিহেতুকে ভিডিঅ' মোবাইলতে বনাওঁ সেইকাৰণে বনাব পৰা নাই। ভাবিছোঁ আজি হ'ল 5 মে' দেওবাৰ, এতিয়া বাজিছে 6টা। মই এতিয়া উঠিলোঁ, উঠি মুখ হাত ধুলোঁ, গছৰ সাৰি ল'লোঁ, ভাবিছোঁ এতিয়া পানী খাম। এয়া দেখিছে পানী, পানী খাই লওঁ, পানী খাই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, নহ'লে থাকি যায়। আজি দেওবাৰ দিনটোত কি কি কৰোঁ নকৰোঁ অলপ অলপকৈ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ভিডিঅ'টো। আৰু সদায় যিহেতুকে ৰাতিপুৱা পানী খাওঁ, এয়া পানী খাই এই ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। আৰু আৰু এতিয়া আমাৰ ঘৰত কোনে আহিছে জানেনে? আপোনালোকক দেখাই আছোঁ বলক ভিডিঅ'ৰ মাজলৈ। ঘৰত আহিছে আমাৰ সৰু মামা, হয় এয়া আহিছে, তেওঁক বহিব দিছোঁ। কোনে আহিছে জানেনে? আজি মামী আহিছে, আৰু মই যিহেতুকে IMC-ত জড়িত হৈ আছোঁ, এয়া IMC প্ৰডাক্টবোৰ তেওঁ নিব আহিছে। আৰু সৰু সুৰাকৈ অলপ কচমেটিক্সৰ দোকানো দিছোঁ আৰু আপোনালোকৰ মাজত, ভাবিলোঁ শ্বেয়াৰ কৰোঁ, ভাল লাগে ন চব কথা আপোনালোকৰ মাজত যিহেতুকে শ্বেয়াৰ কৰোঁ। আপুনি প্ৰডাক্টবোৰ যে ইউজ, বস্তুবোৰ যে এইবিলাক লৈছে, কেনেকুৱা পাইছে? বস্তুবিলাক খুব ভালেই, ধুনীয়া, ইউজ কৰি ভাল লাগিছে। ভাল লাগিছে ন? ভাল লাগিছে। বিষৰ মলমটোও ভালেই, এইবিলাকো বিষ কমিছে। এয়া মই IMC-ত যিহেতুকে জড়িত হৈ গ'লোঁ, আজি একমাহ হ'ল প্ৰায়। এইটো IMC ফেচ ৱাশ্বৰ বহুত ভাল, আৰু লগত এইটো ফ্ল'ৰ গ'ল মহ মাখিৰ কাৰণে। এইটো ইয়াৰ জেলটো মানে পানীত দি পেলাই মুচিব লাগে, বহুত ভাল, মহ মাখিও নাইকিয়া হয়। আৰু এইটো হ'ল ডিচ গ'ল কাঁহী বাচন মজা। প্ৰডাক্টবোৰ আপোনালোকক অলপ দেখাই দিছোঁ আৰু। এইটো বিষৰ তেল হয়, ইয়াৰ অলপ লৈ পেলাই মেছাজ কৰিব লাগে। আৰু এইটো কাহৰ চিৰাপ হয়, কফ কেয়াৰ। আৰু এইটো হ'ল শ্বেম্পু, এণ্টি হেয়াৰ ফল শ্বেম্পু, বহুত ভাল। খালি প্ৰডাক্টবোৰ অলপ দাম লয় আৰু। আৰু এইটো হ'ল ব্ৰেনুলিয়া বাল শক্তি, সৰু ল'ৰা ছোৱালী ব্ৰেইন ডেভেলপ কৰে, এইটো খালে ভাল আৰু। আৰু লগতে এয়া দেখিছে গেছৱে, এইটো কয় ত্ৰিফলা, এইটো খালেও বহুত ভাল। আপোনালোকে নিশ্চয় জানেই যিসকলে ইউজ কৰিছে। আৰু যদি আপোনালোকে IMC লগত জড়িত নাই, তেন্তে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, প্ৰডাক্টবোৰ বহুত ভাল। এইটো এলোডাইজিচ গেছৰ কাৰণে। আৰু এইটো হ'ল তুলসী, এই তুলসীটো বহুতেই ভাল শৰীৰৰ কাৰণে। এইটো ইয়াত 5 বিধ তুলসী আছে, এই তুলসীখিনি আমাৰ ইয়াত নাপায়, এইবোৰ বাহিৰৰ হয়। দেখিছে শ্যাম তুলসী, বিষ্ণু তুলসী, ৰাম তুলসী, নিম্বু তুলসী আৰু ভান তুলসী, এইবোৰ ইয়াত আছে। এইটো যদি খায় ন, বহুত এনাৰ্জি ফিল কৰিব পাৰি মানে খোৱাৰ পাছত। আৰু এইটো এটা আছে আপোনাৰ শ্ৰী হালধি, এইটো গাখীৰৰ লগত খাব লাগে, এইটো খালেও বহুত ভাল, মানুহৰ শৰীৰৰ ইমিউনিটি চিষ্টেমটো বঢ়াই দিয়ে, বহুত ভাল আৰু। লগতে আৰু মই ইয়াত ৰাখিছোঁ প্ৰডাক্টবিলাক, এয়া দেখিছে বিশেষকৈ মহিলাসকলৰ কাৰণে। এইটো হ'ল মেহেন্দি, আৰু এইটো গ্ৰীণ লিপষ্টিক, এইবোৰ হ'ল আইব্ৰু, আৰু এয়া কেঁচা সোণৰ কাণফুলি, তাৰপিছত এইবিলাক হ'ল আইলিনা, আৰু এইটো গোলাপ জল, সকলোৱে চিনি পায়ে। আৰু এয়া হুদা বিউটিৰ লিপষ্টিক, দেখিছে এইটো লিপষ্টিক লৈ কেনেকুৱা পাইছে? ভাল ন? আৰু মামীয়ে মোৰ পৰা বহুত বস্তু লৈছে, তেওঁ প্ৰায় লৈয়ে থাকে বাৰু। আৰু মই বেলেগতকৈ অলপ হ'লচেলতে দিওঁ, কম ৰেটত দিওঁ, দোকানতকৈ 40% অফ কৰোঁ। আৰু এয়া হ'ল মেট লিপষ্টিক, দেখিছে, আৰু এইখিনি হ'ল মাস্কাৰা। যিসকল আমাৰ ওচৰৰ পাঁজৰে থকা মহিলা আৰু ছোৱালীবোৰ আছে, যদি আপোনালোকে এই বস্তুবোৰ ল'ব বিচাৰে, আপোনালোকে কালুগাঁৱৰ বলখেলা ফিল্ডৰ ওচৰত আহিব, মোৰ ঘৰ তাত, আপোনালোকে বহুত কম দামতে মোৰ পৰা ল'ব পাৰিব। আৰু এইবোৰ ৰিবন, তাকে ভাবিলোঁ আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ, ভাল লাগিল শ্বেয়াৰ কৰি। আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব দেই আপোনালোকে।
উঠিলে উঠি মুখা ধুৱাই খাবলৈ দিলোঁ। এতিয়া তাই পঢ়ি আছে, ভাবিলোঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ। গুড গাল পাইছে দেই, গুড মৰ্ণিং দি দিয়া। Thank you.